নমস্কাৰ বন্ধু বন্ধুসকল, আমাৰ চেনেল গেন্দে ফুল আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। চ' আজি আমি লৈছোঁ আপোনাৰ কাৰণে বহুতেই ভাল খবৰ, কিয়নো আপোনাৰ ডি এইচ এছ আছাম ডিপাৰ্টমেণ্টে অৰ্থাৎ ডাইৰেক্টৰেট অফ হেল্থ ছাৰ্ভিচেছ আছাম ডিপাৰ্টমেণ্টে 2021 চনত যিবিলাক গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পষ্টৰ অৰ্থাৎ টেকনিকেল আৰু নন টেকনিকেল কেটেগৰী যিবিলাক পষ্টৰ আপোনাৰ ৰিটেন টেষ্ট অনুষ্ঠিত কৰিছিলে, সেই পষ্টবিলাকৰ আজি ফাইনেল ৰিজাল্ট ডিক্লেয়াৰ কৰিছে। চ' আপোনালোকে ইয়াত দেখিবলৈ পাইছে এইখন অফিচিয়েল নটিচ ওলাইছে। চ' আপুনি আপোনাৰ ৰিজাল্টবিলাক চোৱাৰ কাৰণে ডি এইচ এছৰ অফিচিয়েল ৱেবছাইট www.dhs.assam.gov.in নাইবা www.dhsfw.assam.gov.in নাইবা www.dme.assam.gov.in এইকেইটা ৱেবছাইটত ভিজিট কৰি পেলাই আপোনালোকে ৰিজাল্টটো চাব পাৰিব। আপোনালোকে এইটো ৱেবছাইটত ভিজিট কৰিব পাৰে। এইটো ৱেবছাইটত ভিজিট কৰি পেলাই আপোনালোকে তললৈকে আহিব। তললৈকে অহাৰ পিছত আপোনালোকে ইয়াতে আপোনাৰ লেটেষ্ট ছেকশ্যনত আপোনালোকে দেখিবলৈ পাইছে ইয়াতে আছে ৰিজাল্ট নটিচ ফৰ গ্ৰেড থ্ৰী এনেকৈ আছে, ইয়াতে ক্লিক কৰিব। ইয়াতে ক্লিক কৰাৰ পিছত এইখন পেজ অ'পেন হ'ব, তাৰপিছত তললৈকে যাব। তললৈকে যোৱাৰ পিছত ইয়াতে আপুনি দেখিবলৈ পাইছে ইয়াতে ৰিজাল্ট নটিচ আছে আৰু ইয়াতে বিভিন্ন পষ্টৰ এগেইনষ্টত ৰিজাল্টবিলাক দিয়া আছে। আপুনি যিকোনো এটা ক্লিক কৰিলে ইয়াতে ৰিজাল্টবিলাক ওলাই যাব। চ' ইয়াতে দেখিবলৈ পাইছে ইয়াতে আপোনাৰ ৰোল নাম্বাৰবিলাক দিয়া আছে যিবিলাকে পাইছে। ইয়াতে কৈছে যে যিবিলাকে ছিলেক্টেড হৈছে সেইবিলাক কেণ্ডিডেটক ডি এইচ এছৰ অফিচত এপিয়াৰ হ'ব কৈছে আপোনাৰ 10 AM-ৰ পৰা, যাতে আপুনি আপোনাৰ প্ৰিফাৰেঞ্চটো ছিলেক্ট কৰিব পাৰে। আৰু যিবিলাক কেণ্ডিডেট এই পষ্টবিলাকত ছিলেক্টেড হৈছে তেওঁলোক 14 May 2022 10 AM-ত ভেটেনেৰী কলেজ প্লে'গ্ৰাউণ্ড খানাপাৰা গুৱাহাটীত উপস্থিত থাকিব লাগিব তেওঁলোকে নিজৰ এপইণ্টমেণ্ট লেটাৰবিলাক কালেক্ট কৰাৰ কাৰণে। তেওঁলোকে লগত আনিব লাগিব এডমিট কাৰ্ড আৰু ভেলিড ফটো আইডি লগত আনিব লাগিব। এই ভিডিঅ'টো ডিছক্ৰিপশ্যনত মই এই লিংকবিলাক দি দিম, তাৰ পৰা আপোনালোকে ডাইৰেক্ট এই লিংকত ক্লিক কৰি পেলাই এই লিংকবিলাক অ'পেন কৰিব পাৰিব। চ' এইখিনি আছিলে আজিৰ ভিডিঅ'টো গুৰুত্বপূৰ্ণ কথাখিনি। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰি দিব, লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা, ছাবস্ক্ৰাইব কৰি দিয়া। আজিলৈকে এইখিনি আকৌ এটা নতুন ভিডিঅ' লগ পাম। ধন্যবাদ।